ভাৰতৰ প্ৰাক্তন অধিনায়ক সৌৰভ গাংগুলীয়ে বিচিচি আৰ সভাপতি পদৰ দৌৰৰ পৰা বাহিৰ হোৱাৰ পিছত প্ৰথমবাৰৰ বাবে সংবাদ মাধ্যমত মত প্ৰকাশ কৰি সকলোকে আচৰিত কৰি তুলিছে। বিভিন্ন মাধ্যমত প্ৰকাশ পোৱা খবৰ অনুসৰি বিচিচি আৰ পৰা কোনো ধৰণৰ সমৰ্থন লাভ নকৰাৰ বাবে সৌৰভ গাংগুলীয়ে হতাশাজনকভাৱে নিজৰ কাৰ্যকাল সমাপ্ত কৰিবলৈ ওলাইছে। সংবাদ মাধ্যমৰ আগত তেওঁ কয়, মই 5 বছৰলৈ ক্ৰিকেট এছ'চিয়েচন অৱ বেংগলৰ অধ্যক্ষ আছিলোঁ, পিছত 3 বছৰৰ বাবে বিচিচিআই অধ্যক্ষ হ'লোঁ। এই সকলো দায়িত্ব লোৱাৰ পিছত মই যাব লাগিব আৰু এতিয়া মই আন কিবা কৰিম। এজন ক্ৰিকেটাৰ হিচাপে আপোনাৰ সন্মুখত প্ৰত্যাহ্বান বহুত বেছি আৰু এজন প্ৰশাসক হিচাপেও আপুনি সিমানখিনিয়ে অৰিহণা যোগাব লাগিব। সৌৰভ গাংগুলীয়ে কয় যে, এগৰাকী খেলুৱৈ হিচাপে মই বহুদিনলৈ খেলিছিলোঁ আৰু সঁচাকৈ ভাল লাগিছিল। এজন প্ৰশাসক হিচাপে মই কিছু স্মৰণীয় আৰু সুন্দৰ মুহূৰ্ত অংশ আছিলোঁ। আপুনি চিৰদিনৰ বাবে খেলিব নোৱাৰে আৰু চিৰদিনৰ বাবে প্ৰশাসকো হৈ থাকিব নোৱাৰে। উল্লেখযোগ্য যে সৌৰভ গাংগুলীয়ে সংবাদ মাধ্যমৰ আগত দিয়া এই বক্তব্যত দুখ আৰু হতাশা স্পষ্ট ৰূপত দেখা পোৱা গৈছে। সৌৰভ গাংগুলীৰ ঠাইত ৰজাৰ বিন্নী পৰৱৰ্তী অধ্যক্ষ হোৱাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে। বিন্নীৰ বিপৰীতে এতিয়ালৈকে আন কোনোৱে সভাপতি পদৰ পৰা মনোনয়ন দাখিল কৰা নাই। নিউজ ডেস্ক, আৰ আৰ নিউজ।